অপরাজিতা পাওয়ার্ড বাই হেমপুষ্পা সহযোগ কৰিছে কলগেট ডেন্টিস্টৰ পৰামৰ্শ দিয়া নম্বৰ 1 ব্ৰেণ্ড ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম ইয়ে কৈ কসমেটিক নহি আয়ুৰ্বেদিক ঔষধি হে হকিন্স প্ৰেছৰ কুকাৰ পিয়াৰ সোপ দেখাও কিয়ন হৈ ৰকিয়াম ভিভেল সোপ আৰু বুজাবুজি নহয় আমুল দ্য টেষ্ট অফ ইণ্ডিয়া দৰ্শন ব্লেক ষ্টোন আগৰবত্তি আৰু নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং ছালৰ বাবে মই তোমাৰ ওচৰলৈ আহিছো মা তাৰমানে মোক এই বিধৱা সাজত কেনেকুৱা লাগিছে তাকেই চাবলৈ আহিছো প্লিজ মা তেনেকো নকবাচোন অন্তত মই জীয়াই থকালৈকে তোমাক এইটো ৰূপত দেখাৰ অকণো ইচ্ছা নাছিল এইবোৰ কথা কৈ তই মোক মন ভুলাবলৈ নাহিবি কোনো নাৰীয়ে জীৱনত এই সাজ পিন্ধিবলৈ নিবিচাৰে আৰে কবলৈ আৰু কি আছে চা আমি এতিয়াৰ পৰা কামবোৰ সচেতন হৈ কৰিব লাগিব শুন মই শুনিছো নিৰ্মালিক বুলি এতিয়ালৈকে ঘৰলৈ আহিবলৈ দিয়া নাই কিন্তু তাইৰ হাজবেণ্ডজন কিন্তু আহিছে তই কেনেকৈ জানিলি এইবোৰ কথা আৰু লুকাই থাকে নেকি কালি অকণমান ক্লাবলৈ গৈছিলো তাতে গম পালো ময়ো ক'তো ওলাই যাব নোৱাৰা হলো ক্লাবত সকলো এইবোৰ কথা জানে বুলি হ'ব দে চা তই কেইদিনমান ওলাই আহিব নালাগে সকলোবোৰ ঠিক হৈ লওক তই তাৰপিছত আৰু কোনো মানুহলৈ ভয় কৰিব নালাগে তাকেতো সেই দিনটো যিমান সোনকালে আহে সিমানেই মোৰ কাৰণে ভাল আহিব আহিব তই চিন্তা কৰিব নালাগে তই মাত্ৰ কামবোৰ কৰি যা ঠিক আছে মই ফোনটো এতিয়া ৰাখোঁ কিবা গম পালে মোক জনাবি চিয়'ৰ জনাম অ'কে চিয়'ৰ তোকে যদি নজনাওঁ তেনেহ'লে মোৰ কামবোৰ ক'ৰ পৰা আগবাঢ়িব তাৰমানে কথাবোৰ এতিয়া বেলেগ ধৰণে আগবাঢ়িব যেন লাগিছে পদ্মনাভে হয়তো এই বিষয়ে একো গমেই নাপায় গম পালে কি হ'ব সেয়ালৈ তাই চিন্তা কৰা নাই নহ'লে সেই মানুহজনৰ লগত ইয়ালৈ কেতিয়াও নাহে তাই দেখিছোঁ আমি ভবাতকৈ বহুত কিবা কিবি কৰিবলৈ লৈছে মোৰ ওচৰত কান্দি কাটি তাই নিজৰ দুখ লুকুৱাবলৈ আহিছে অঁ তহঁত কিজনী বাহিৰত থাকি ভালেই হ'ল নহ'লে তহঁতকো তাই নিশা কলৈ গ'ল মাইনা আছে ৰবা বাহিৰত বকুল খুৰাৰ লগত লিষ্ট বনাই আছে যা যা এতিয়া আৰু এইবোৰ কথা চিন্তা কৰি নাথাকিবি মাৰে ভালকৈ কৈ পঠিয়াইছে যেতিয়া তাই আৰু দ্বিতীয়বাৰ এইখন ঘৰলৈ আহিবলৈ সাহ নকৰে চিন্তাটো কৰিবই লাগিব মাহী চিন্তা নকৰিলে কেনেকৈ হ'ব ক'ত যাব পাৰে নিৰ্মালি আকৌ মাহীৰ ওচৰলৈ যোৱাৰ কথা ভবা নাইতো কিন্তু মাহীওতো ইয়াত নাই এই বিষয়টো তাই নজনা নহয় হেল্ল' ক'ত আছে ভিনদেউ ঘৰতে আছো কোৱাচোন কিয় ফোন কৰিলা বা বা ক'ত আছে আপুনি জানেনে মানে মানে মই ডাঙৰ বাৰ কথা কৈছো তাই এতিয়ালৈকে ঘৰ গৈ পোৱা নাই নেকি নিৰ্মালি তালৈ গৈছিল নেকি আপুনি তাৰমানে এই বিষয়ে একোৱেই নাজানে মই সঁচাকৈ কৈছো মই এই বিষয়ে একোৱেই নাজানো আচৰিত তাই সেই মানুহজনৰ লগত ইয়ালৈ আহিলে আৰু আপোনাক জনাব লাগে বুলি তাই এবাৰো নাভাবিলে কোন কোনোবা এজন ডক্টৰ নামটো ময়ো নাজানো কি নিৰ্মালি তেওঁৰ লগত গৈছে আপুনি তাৰমানে তেওঁক চিনি পায় পাওঁ কাৰণ তেওঁই নিৰ্মালিক বহুবাৰ ট্ৰিটমেণ্ট কৰি আছে মেডিচিনৰ ডক্টৰৰ ওচৰত গাইনীৰ ট্ৰিটমেণ্ট কৰি আছে যে নে ট্ৰিটমেণ্টৰ নামত বেলেগ কিবাহে চলি আছে বেয়া নাপাব ভিনদেউ কথাবোৰ আপুনি নিজেই ভাবি চাওকচোন বিয়া হৈ যোৱানো কিমান দিন হৈছে বন্ধু অঁ বন্ধু ডক্টৰ আৰু পেচেণ্টৰ মাজত কি সম্পৰ্ক থাকে সেয়া আপুনিও জানে আৰু ময়ো কিন্তু তেওঁলোক দুজনৰ মাজত তাতকৈও বেছি আগ নবঢ়া হ'লে নিশ্চয় সেই ডক্টৰজনে আমাৰ ঘৰলৈকে তাইক লৈ নাহে নে কি কয় হেল্ল' হেল্ল' ভিনদেউ মোৰ কাম হৈ গ'ল উমি উমি জ্বলি থকা জুই একুৰাত ঘিউ ঢালিলেহে সকলোৱে তাত একুৰা জুই জ্বলিছে বুলি গম পাব
পাপা কি হৈছে বেটা এবাৰ তুমি জি কৰিছা ইমানতে ষ্টপ কৰা ভাল হ'ব তুমি কি কৈছা মই ঠিককৈ ধৰিব পৰা নাই পদ্মনাভে অফিচৰ পৰা ৰিজাইন দিয়া কথা ভাবিছে ইউ মিন টু সে তেওঁ মোৰ কাৰণে চাকৰিটো এৰাৰ কথা ভাবিছে ইয়েছ আৰু যদি তুমি তেওঁক বাৰে বাৰে ফোর্স কৰি থাকা তেতিয়াহ'লে এই সিদ্ধান্ত তেওঁ অচিৰাই ল'ব আচলতে তেওঁ তোমাক ভয় খুৱাইছে পাপা তেওঁ এনেকুৱা নাই বেটা তেওঁ আজিলৈকে যিটো কৈছে সেইটো কৰি দেখুৱাইছে বিজনেছ আৰু কাৰোবাৰ ইম'চনেলৰ লগত খেলা কৰা দুয়োটাৰ মাজত বহুত পাৰ্থক্য আছে চোৱা বেটা তুমি যি কৰিছা সকলো পাহৰি যোৱা নহ'লে কিন্তু আমাৰেই লছ হ'ব পদ্মনাভে কেনেবাকৈ আমাৰ কোম্পানী এৰি থৈ গ'লে আমি কিন্তু এজন ভাল ল'ৰা হেৰুৱাব লাগিব তেওঁ আমাৰ কোম্পানীটোৰ কাৰণে ডেডিকেটেডলি কাম কৰি আছে আই ন' পাপা বাট ইউ ড'ণ্ট ৱৰি না মই এইবোৰ পাহৰিম না মই তেওঁক কোম্পানী এৰি যাবলৈ দিম তেওঁৰ লগত মই কথা পাতিম ৰাণী ৰাণী তোমাৰ এই অৱস্থাৰ কাৰণে দায়ী একমাত্ৰ মই মোৰ মৰম চেনেহে তোমাক কেনেকুৱা কৰিলে আজি অনুভৱ কৰিছোঁ ল'ৰা ছোৱালীক জোখতকৈ বেছি মৰম কৰাৰ ফল কি হ'ব পাৰে তুমি এইবোৰ ভাল নকৰিলা নিৰ্মালী এইবোৰ কামৰ কাৰণে তুমি সেইজন মানুহৰ সহায় ল'লা তেওঁৰ ওচৰতো চাকৰি কিমান ফাঁকি দিছা কি ঠিক মোৰ বিষয়ে তেওঁৰ ওচৰত চাগে কিমান কি কৈছা যি দেখিছোঁ মই ভবাতকৈ তুমি আৰু বেছি ওপৰত কাম কৰিব পাৰা নাই নাই মই তেখেতক লগ কৰিবই লাগিব আৰু কথাবোৰ তেখেতক জনাব লাগিব জনাবানো কাক অকলে দেখোন তোমাৰ ফালে পিঠি দিছে তুমি চাগে কিমান অকলশৰীয়া অনুভৱ কৰিছা নিৰ্মালী মই তোমাক কোনো ধৰণে সহায় কৰিব নোৱাৰোঁ কাৰণ সহায় কৰিব গ'লে আৰু কথাবোৰ বেছিহে বেয়া হৈ যাব কিন্তু কিন্তু এনেকৈ জানো মানুহ জীয়াই থাকিব পাৰে কি কৰিলে সকলো ঠিক হ'ব মই একোৱে ভাবি পোৱা নাই মাইনা অ মাহী কোৱা তই হ'বলে পদ্মনাভলৈ ফোন কৰিছিলি অ কৰিছিলোঁ তোমাক কোনে ক'লে নিশাই ক'লে কিন্তু মাইনা তই ফোন কৰিব নালাগিছিল নেকি কিয় মাহী সিহঁতৰ মাজত যি হৈ আছে সেইবোৰ সিহঁতক ঠিক কৰিবলৈ দিব লাগে আমিবোৰ সিহঁতৰ মাজত সোমোৱাটো ঠিক নহয় তাৰমানে তুমি কি ক'ব বিচাৰিছা আমি সকলোবোৰ পাহৰি যাব লাগে চাহ এতিয়া দেউতাৰ নাই আৰু তাই বিয়া হৈ ওলাই গ'ল যেতিয়া এইখন ঘৰলৈ তাই আৰু কেতিয়াও উভতি নাহে সেইকাৰণে মই ভাবিছোঁ তাইক টাইমতে থাকিবলৈ দেচোন পদ্মনাভৰ লগত কি লাগিছে নালাগিছে সেইবোৰ সিহঁতৰ নিজৰ কথা তাৰ মাজত আমি সোমোৱাটো উচিত নহয় নহয় সেইবোৰ সিহঁতৰ মাজৰ কথা তাৰমানে তাই যি কৰিলে সেইবোৰ মই পাহৰি যাবলৈ কৈছা মই বহুত চিন্তা কৰিহে তহঁতক এনেকৈ ভাবিবলৈ কৈছোঁ তুমি সেইজনী ছোৱালীৰ কথা পাহৰি যাবলৈ কৈছা মাহী যিজনী ছোৱালীয়ে আমাৰ গোটেই ঘৰখন ধ্বংস কৰিলে যিজনী ছোৱালীয়ে আমাৰ পৰা আমাৰ দেউতাৰ মৰম কাঢ়ি নিলে যিজনী ছোৱালীয়ে মাৰ সেন্দুৰ মুচিলে তুমি সেইজনী ছোৱালীৰ কথা ভাবিবলৈ কৈছা মাহী মই তহঁতৰ ভালৰ কাৰণেহে কৈছোঁ তুমি কি ভাবি কথাখিনি কৈছা মই নাজানো কিন্তু তোমাৰ কথাবোৰ মই কেতিয়াও মানি ল'ব নোৱাৰোঁ শুন তোৰ বয়সত এনেকৈ জেদভাৱ অহাটো স্বাভাৱিক কেৱল এইটো বয়সতে নহয় সৰুৰে পৰা তাইৰ কাৰণে কিমান কি সহিবলগীয়া হৈছিল তুমি কি বুজি পাবা প্ৰতিটো কথাতে দেউতাই আমাক তাইৰ কথা কৈছিল এতিয়া মানুহজন নাই যেতিয়া আগৰ কথাবিলাক মনত পেলাই কষ্ট নিদিবি কষ্ট দিয়াৰ কথা নহয় মাহী সৰুৰে পৰা মোৰ মনত যিকুৰা জুই জ্বলি আছিল সেইকুৰা জুই ইমান সহজে নুমুৱাই দিব নোৱাৰি তুমি কি বুজি পাবা তুমিতো আমাৰ ঘৰলৈ মাজে মাজেহে আহা কি কৈছ মই কি বুজিম তহঁতৰ সুখৰ কথা চিন্তা কৰিয়ে মই বিচাৰি বিচাৰি ল'ৰা এটা তাইৰ কাৰণে ঠিক কৰিলোঁ বিয়াত নবহোঁ বুলি কোৱা স্বত্বেও দিনৰ গোটেই তাইক বিয়াত বহিবলৈ বাধ্য কৰালোঁ আৰু সেই যদি মাহীৰ কথা তই এনেকৈ ক'ব পাৰিলি প্লিজ মাহী তুমি এতিয়া ইয়াৰ পৰা যোৱা কথাবোৰ ওলাই থাকিলে বহুত বাঢ়িহে গৈ থাকিব তাইৰ কাৰণে অন্ততঃ মই তোমাৰ লগত সম্পৰ্ক বেয়া কৰিব নিবিচাৰোঁ যোৱা